নমস্কাৰ। আমাৰ অসমীয়া জাতিৰ মহানায়ক অসমীয়াৰ হিয়াৰ আমঠু জুবিনদাৰ স্মৃতিত তেখেতলৈ বুলি এটি স্বৰচিত কবিতা আগবঢ়ালোঁ। কথা আৰু আবৃত্তি সংগীতা বৰগোহাঁই। শৰতুহাৰ পাতেৰে তুমি গলাগৈ, প্ৰকৃতি তুমি ভাল পোৱা, শেৱালিৰ সুবাস তুমি সৰগতে লবাগৈ, জোনাকী মনেৰে তুমি খোজ দিবলৈ পপচা বনত বকুলি আজি দলিচা পাৰিছে, নিয়ৰৰ ফুলবোৰো আজি বেছিকৈয়ে ফুলিছে, কাৰণ জুবিনদা আজি প্ৰকৃতিত লগ হৈছে। ধুমুহা আঁতৰি গৈছে, হিম শীতল এজাক বৰষুণে তোমাক ধুই থৈ গৈছে, আকাশেও আজি আলপনা আঁকিছে, কাৰণ আকাশলৈ আজি জুবিনদা গৈছে। সাগৰ তলিত হৈ মায়াবিনী ৰাতি নীৰৱে তুমি বাট বুলিছা সৰগৰ দেশলৈ বুলি, সৰগৰ পাৰিজাত পাই নাপাহৰিবা নাহৰৰ তলিত তুমি, সুৰৰ ৰাগীত মগন আজি পৃথিৱী, আকাশে বতাহে কেৱল আজি মায়াবিনী।